ৰাজ্যৰ শিক্ষাখণ্ডৰ গুৰুত্বপূৰ্ণ খবৰ। চৰকাৰী বিদ্যালয় ধ্বংস কৰাৰ ষড়যন্ত্ৰ ৰাজ্য চৰকাৰৰ। ৰাজ্যৰ প্ৰায় 30,000 বিদ্যালয়ত নাই উপযুক্ত শিক্ষা ব্যৱস্থা। যি সময়ত চৰকাৰী বিদ্যালয়ত অভিভাৱকে নিজৰ সন্তানক পঢ়ুৱাবলৈ অনীহা কৰাক লৈ প্ৰশ্ন উত্থাপিত হৈছে, সেই সময়ত ৰাজ্যৰ বহু বিদ্যালয়ত বিদ্যুৎ সংযোগৰ ব্যৱস্থা নাই বুলি ইয়ং নামৰ সংস্থাটোৱে উল্লেখ কৰিছে। 2020 চনৰ এক তথ্যৰ আধাৰত অসমৰ 36,362 চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ 27,907 বিদ্যালয়ত বিদ্যুৎ সংযোগ নাই। 5,731 উচ্চ প্ৰাথমিক বিদ্যালয়ে 2,462 আৰু 4,311 উচ্চ মাধ্যমিক বিদ্যালয়ৰ 152 বিদ্যালয়তে বিদ্যুৎ সংযোগ নাই। ইয়াৰ উপৰিও অসমৰ 314 প্ৰাথমিক বিদ্যালয় শিক্ষক অবিহনেই চলি আছে। আনহাতে 3,716 বিদ্যালয় কেৱল এজন শিক্ষকৰ দ্বাৰা চলি আছে। চৰকাৰে পৰিকল্পিতভাৱে চৰকাৰী বিদ্যালয়বোৰক ধ্বংসৰ মুখলৈ ঠেলি দিছে আৰু অনিচ্ছা সত্ত্বেও অভিভাৱকে নিজৰ ল'ৰা ছোৱালীক বেচৰকাৰী বিদ্যালয়ত পঢ়ুৱাবলৈ বাধ্য হৈছে। চৰকাৰী বিদ্যালয় বন্ধ হৈ যাব পাৰে বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শেহতীয়াকৈ আগবঢ়োৱা মন্তব্য তেওঁৰ বিফলতাৰ অন্যতম নিদৰ্শন বুলি কঠোৰ সমালোচনা কৰিছে সংগঠনটোৱে। ইয়াৰ লগতে চৰকাৰী বিদ্যালয়বোৰৰ আন্তঃগাঁথনি উন্নত কৰি উপযুক্ত সংখ্যক শিক্ষক নিযুক্তি তথা শিক্ষাৰ মান উন্নত কৰাৰ বাবেও চৰকাৰক সংগঠনটোৱে দাবী জনাইছে। ধন্যবাদ।